রবে কিলা প্রভার বাজে জয় আপনার শ্রেষ্ঠ ভাতৃ নম্বরে ত্রিভুজ তব কনিষ্ঠ ভাতৃ ভীষণ আতঙ্ক নম্বরে বর্জা দাদা আমাকে পরাস্ত করিব পরাবে এই পর্যন্ত এই পৃথিবীতে এটিও জন্মগ্রহণ করা নয় আমার ভারতে স্বর্গল দেবতা মৈত্রল মানব পাতালর বালকি আমার ভারত ধরে ধরে হরিকম্পমান এই পৃথিবীতে আমার ভয়াতে ধরা ধরে হয় কম্পমান আমাকে লাগে কেবল লুণ্ঠনাধি শিকার সৃষ্টি করি কার প্রতি দয়া নয় কার প্রতি সময় আমাকে লাগে কেবল হত্যা হত্যা কেবল হত্যা তোর ভবিষ্যন্ত নকরিব দাদা আমার হাতের পরা মনুষ্য কিংবা দেবতা কোনো হারি যাব নোৱাৰে ইতিমধ্যে বহুতক হত্যা কৰে দেশৰ ধন সকলোবোৰ লুটি অনা হৈছে আৰু সেই দেশৰ ধন সোণ মণি মুকুতা আমাৰ ৰাজ ভঁৰালতে ভৰাই থোৱা হৈছে আৰু লগতে সেই ৰাজ্যৰ সুন্দৰী ৰমণী বিলাকক ধৰি আনি আমাৰ ৰাজকাৰণ ধনী কৰা হৈছে তোমালোকৰ বীৰত্বৰ তুলনা নাই স্বর্গ মধ্য পাতাল উঠলি
কণ্ঠে রাখে কার তোহাই সহনু যার ভয়দাহি পৃথিবী করে তোরবার ভাই হতে বিশালী জুয়া চিন্তা নকরিব দাদা, এই জন্যই নহকে তার মন্দময় অতি শীঘ্রে করিম সেদ। কোন প্রয়োজন নয়। হে বিশ্বর পহেলিকা, হে বিশ্বর ধূমকেতু, হে বিশ্বর অধিকারী, পারিবি পারিবি না মোর বল বিক্রম পরীক্ষা করিব। নিষে দিলি এই সরকার বীরত্ব কেউ ক্ষুদ্র পতঙ্গ হয় যা পিছত জ্বলন্ত অগ্নি। মূর্খ, ওকে বোধ করিব পরে এই পৃথিবী কেটিয়ালৈ জন্ম হওয়া নয়। মোর জীবন্ত কালত কোন জমদূত জন্ম হব নোৱাৰে। নহতে নহতে মোৰ ওচৰত ক্ষুদ্ৰ পতংগ ইয়াক আৰু মোৰ সহ্য হোৱা নাই। পৰক দাদা দেখ, এই মুহূৰ্ততে ইয়াৰ মুণ্ডময় গৰুচৰণ। আদেশ কর দাদা, এই অস্ত্রঘাতে এমন্ত শূন্য বিশূন্য এই মোৰ অস্ত্র শস্ত্র ক্ষমা করো, আপনি আমাকে টাগর বিলকুল আমি করছি শিকার। আপনাকে আপনাকে চক্ষ রাজ্যর একশক্তি অধীশ্বর পাতিল আপনার আপনার আজ্ঞা মতে আমি কাম করি যান। আমাকে ক্ষমা করো, ক্ষমা করো। অর্গল অর্গল তহতর বল বিক্রম ক্ষমা খোঁজ মোর শরৎ, নহলে রক্ষা না পাবি আসি অনাযক্ষরাজ তোমালোকৰ কথাত মই মান্তি হৈছো। লক্ষ্মী আই মোক পৃথিৱীৰ ভূভাৰ হৰণৰ হেতু স্বজন কৰিছে। মোৰ সত্যময় শৰীৰ ভালদৰে বলিছো দত্তেশ্বৰ, আমাৰ সকলো অস্ত্ৰ শস্ত্ৰ আপোনাৰ শৰীৰতে পৰি খণ্ড বিখণ্ড হওঁতেই পাৰিছো বুজিব। অনাযক্ষৰাজ
আমি আমি সকলবোৰ মিলি পৃথিৱীত মহাপ্ৰলয়ৰ ঘোষণা কৰিব লাগিব। মহাপ্ৰলয় নাথাকিব তৰুতীৰ্ণ গছলতা পশু পক্ষী আৰু মহাসাগৰৰ জলধাৰাই ডুবাব সমগ্ৰ পৃথিৱী। আৰু আমি দৈত্য দানৱসকলে সেই মহাজলত আমি মুক্ত মনে বিচৰণ কৰিব পাৰিম। এই পৃথিবীতে আমি এক জাতি সম্রাট হই জীবন কাটাব পাৰিম। আগতে এই মহাবীৰৰ কলজয়ত নেই। জয় দৈত্যৰাজ হয় দৈত্যৰ জয়, জয় দৈত্যৰাজ হয় দৈত্যৰ জয়, জয় দৈত্যৰাজ হয় দৈত্যৰ জয়, জয়, জয়। পৃথিৱীৰ ঋষিমুনিসকলে পৃথিৱীৰ মহাশস্ত্ৰবিলাক হৰণ কৰি থৈছে। আমি সেইবোৰ আমাৰ অধীন কৰিব লাগিব। এই ঋষিমুনিসকলে জ্ঞানৰ ফলতে এই পৃথিৱীতে মহাজ্ঞান লাভ কৰিছে। আমি সিহঁতৰ দৰ্শ শূন্য কৰিব লাগিব। যক্ষৰাজ, দৈত্যেশ্বৰ, মোৰ এটা মনৰ কামনা পূৰ্ণ হোৱা নাই। প্ৰকাশ কৰক দৈত্যেশ্বৰ। এগৰাকী সুন্দৰী ৰমণীয়ে মোক স্বামী বৰণ কৰিবলৈ অস্বীকাৰ কৰিছে। তাইক ধৰি আনি মোৰ কৰিব লাগে। আদেশ কৰক দৈত্যৰাজ, এই মুহূৰ্ততে এই ৰমণীক ধৰি আনি আপোনাৰ শৰণত হৈ গৰু অৰ্পণ। আদেশ করো দৈত্যরাজ। যক্ষপুরীতে হাজার হাজার নারীয়ে আমারে বৈশ্যতার স্বীকার করি রাখি হইয়াছে। মাত্র আপনার আদেশৰ প্রয়োজন। যক্ষরাজ, দৈত্যেশ্বৰ, ব্ৰহ্মা বোলা ঋষি এটাই পৃথিৱীৰ মহাশস্ত্ৰবোৰ লৈ পৰ্বতৰ গুহাত লুকাই ৰাখিছে। আমি সেইবোৰ বিচাৰি আমাৰ অধীন কৰিব লাগে। এই রূপবতী নারীতকৈ তেজ হস্তপুরহে আমার অতি প্রয়োজন। গতিকে আমি সেইবোৰ আহৰণ কৰিব লাগিব। আগতে এই মহাবীৰৰ স্বৰ্গ মধ্য আজি কম্পিত। জয় দৈত্যৰাজ হয় দৈত্যৰ জয়, জয় দৈত্যৰাজ হয় দৈত্যৰ জয়, জয় দৈত্যৰাজ হয় দৈত্যৰ জয়, জয়, জয়। হে মহাবীর হয় দৈত্য বেগে চলি গইলা পদ ভাগে মধুমতী ঘরে